हेलो दोस्तों, वेलकम बैक टू माय चैनल बद्रुल स्पेस। बद्रुल स्पेस अते अंधारे होय असे तिया एते आमी आइसु मोरियाबेरी मोरिबे ना मोरिगाव डिस्ट्रिक्टर पार्थिकेबेरी जगाडुत माने आतु मेला होय असे। खाली तो आपन लोग गोरदो मेला खन देखाइसु ए आज भाबिसु एखन मेला देखाओ माने आमी आगत करू जेते आसिलु तेते आइसु तेते न हो तेते आमी किदाव पाइसिलु न संकरदेव जन्मस्थान गुटा बोली छोटा माने बडुआ बडुआ आर बडा पार्थिकेबेरी মজা লাগিব চকরিত উঠিম আজি আর মেলাখন দেখাও আপনার কেনকা ফার্স্ট টাইম আইস মেলাখন আর আমার কোন কোন আছে দেখাও সবকে এফালে হা কোন কোন আন্ধার হয়ে আছো ন পেগা কত বৰদোৱা দিনৰ মেলাখন দেখাইছিলোঁ, এতিয়া ৰাতিৰ মেলাখন দেখাম পাটিকেবাৰীৰ। আৰু চেনেলটো যদি আপুনি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। বলক আমাৰ যাত্ৰা মানে কি মেলাখন দেখাওগে, মেলাখনটো আহি পাই গলো। বলক মেলাখনৰ এন্ট্ৰি হৈ আছো আৰু মেলাখনৰ ভিতৰত শ্ৰী আলেপুখুৰী পাটিবাৰী থান চব জেলেপি মেইন জেলেপি ফাৰ্ষ্ট টাইম আহিছোঁ মেলাখনত। যাওঁ আৰু দেখাওকে আপোনালোকক মেলাখন কেনেকুৱা। বলক ভিতৰত যাওঁ, চকুৰি আছে, চকুৰিত উঠিব আহিছোঁ ইয়াত। মানে মেইন কাম চকুৰি, আগতে এইবিলাকে দেখালোঁ আপোনালোকক কি কি আছে ইয়াত। পাছত এইবিলাকত যাম, দোকানবিলাক দেখাম। এইফালে আছে বোট ৰাইডিং কৰিব পাৰিব সৰু পোৱালিকেইটাই, সৰু পোৱালি আহিলে এইফালে পোৱালিটো ডুবি যাব, এইটো ডুবি যাব একেবাৰে। এইফালে আছে দোকান চব থাৰ্কাছ আহিছে সৰু পোৱালিবিলাকৰ, এইটো চকৰি। মানুহ বহুত হৈছে, মানুহ চকুৰে যি লাইন লাগিছে তাক উঠো আৰু। এইটোত উঠিলে মাথা ঘূৰাব, উঠো আৰু এইটোত। ঠিকে আছে আৰু দেখাওক আপোনালোকক, তাত ক'ত হেৰাই গ'ল নেকি। এইফালে আছে কিৰা সৰু পোৱালিৰ, সৰু পোৱালিৰ বেছি নেকি। এৰোপ্লেন উঠি আছে, এৰোপ্লেন কৰিব পাৰিব সৰু পোৱালিয়ে আহিলে। বহুত বস্তু আহিছে, বহুত বস্তু। এইফালে যাদু যাদু গটাৰে দোকান এইবিলাক। সৰু বাচ্চাই নেমু ফাগিছো লৈ গ'লে টয় যিবিলাক আছে, টয় এইটো এইটো আছে, এইটো আছে, এইটো ভাবিছো অলপ ৰাইট বনাই লওঁ নেকি। মেংগু মেংগুটো বাচ্চা নিচিনাই পোৱালি, এইটো উঠি লোৱা মেংগু, এইটোত উঠিবা, টিকেট কাটি লোৱা ইয়াত, উঠাই দিওঁ মেংগুক।
Kurang boy lagi ya sih, kita keluar udah ya.
Motel, mana kau sini nai? Samsung. Wow, Samsung. Yes, baru tes. Gimana sepeda berani ki? Dulu dia udah lu sah. Aku taruh virus.